উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত চৌদিশে কেৱল আনন্দ উল্লাস কিন্তু তাৰ মাজতেই এটা পৰিয়ালত কান্দোনৰ ৰোল কিয়নো পৰীক্ষাৰ ফলাফল ল'বলৈ আজি নাই ধুবুৰীৰ অভিজিত সূত্ৰধৰ শনিবাৰৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন হৈ আছে মেধাৱী ছাত্ৰজন উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণাৰ দিনাই সুখুকাই কান্দি উঠিল এগৰাকী অকলশৰীয়া মাতৃ মাত্ৰ দুদিন পূৰ্বে নৈত পৰি নিখোজ হৈছে অভিজিত সূত্ৰধৰ নামৰ এই মাতৃৰ সন্তান শনিবাৰে নিশা প্ৰায় 8 বজাত ব্ৰহ্মপুত্ৰৰ ট্ৰেজাৰী ঘাটলৈ ফুৰিবলৈ যাওঁতে ফেৰীৰ পৰা পিছল খাই হঠাৎ পানীত পৰি গৈছিল ধুবুৰীৰ অভিজিত সূত্ৰধৰ ঘটনাৰ পিছতেই এছ ডি আৰ এফ আৰু বি এছ এফৰ উদ্ধাৰকাৰী দলে অভিজিতৰ সন্ধানত নিৰন্তৰ উদ্ধাৰ অভিযান চলাই আছে যদিও আজি পৰ্যন্ত পোৱা নগ'ল অভিজিতৰ সুমুদ্ৰ এই বেদনাগধুৰ ঘটনাৰ মাজতেই সোমবাৰে ঘোষণা হ'ল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল এই পৰীক্ষাত অভিজিত সূত্ৰধৰে প্ৰথম বিভাগত উত্তীৰ্ণ হ'ল কিন্তু দুখৰ বিষয় এই ফলাফলৰ পৰা বহু দূৰৈত মেধাৱী শিক্ষাৰ্থী অভিজিত সূত্ৰধৰ 3 দিন ধৰি একমাত্ৰ পুত্ৰ সন্তান এইদৰে নিখোজ হৈ পৰাৰ পিছত শোকত ভাগি পৰিছে অভিজিতৰ অকলশৰীয়া মাতৃ ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চৌধুৰী News18 Assam North Eastত